জননী ময়েই তোমাৰ সন্তান জননী তোমাৰ হিংসা জুয়ে তোমাৰ পুত্ৰ সকলো অংগ গঠন হ'বলৈ নপাওঁতে অকল্প অৱস্থাতেই জন্ম দিলা জননী ধিক ধিক তোমাৰ পুত্ৰ স্নেহ কি তই মোৰ সন্তান ইমান কুৎসিত পাৰিলোহেঁতেন মাতৃ সৰ্বদুখ কৰিব মোচন অৰুণ নাম লৈ আহিছিলোঁ মই অৰুণ কিন্তু কি হ'ব মাতৃ তোমাৰ আশা আকাংক্ষা সকলোবোৰ চূৰ্ণ কৰি দিলা বাছা মোৰ শুন মোৰ তই মোৰ কাষলৈ নচুবা তুমি মোক স্পৰ্শ নকৰিবা বাছা দানৱী মায়াত পুলকিত হৈ মাতৃত্ব হেৰুৱাই পুত্ৰ স্নেহ বিসৰ্জন দি তুমি মোৰ কাষলৈ নাহিবা মই এতিয়া তোমাৰ পুত্ৰ পেটাত্মা আঁতৰি যোৱা হতভাগিনী আৰু মই চিৰেৰে থাকিব নোৱাৰোঁ শুনি পৃথিৱী কঁপিছে আকাশ অন্ধকাৰ হৈছে আহিলোঁ জননী নোৱাৰো থাকিব মই আৰু তোমাৰ কাষত পাৰিলহেঁতেন মাতৃ সৰ্বদুখ কৰিব মোচন তোমাৰ বক্ষ সুধাপান কৰিব নোৱাৰো কদাপি মাতৃ বুলি সম্ভাষণে যাচিব পাৰোঁ ভুল মোৰ দুখ মোৰ ক্ষমা কৰ বাছা মাতৃ বুলি মোৰ কাষ চাপিয়া বাছা মোৰ কাষ চাপিয়া উপায় নাই জননী এয়া কেৱল ভাগ্যৰ লিখন নাকান্দিবা জননী আচলেৰে চকুলো মোহাৰি পেলোৱা পুনৰ তুমি পুত্ৰ দৰ্শনৰ অধিকাৰী হবাগৈ কিন্তু সাৱধান হিংসাৰ বসুমতী হৈ মোৰ দৰে অকালতে জন্ম নিদিবা মই এতিয়া মাগিলো বিদায় পুনৰ কিয় মিষ্টেই ধৰণীক কৰিছা প্লাবিত কিয় বাৰু চকুলোৰে গন্তব্য পথ কৰিছা ৰুদ্ধ কি কৰিম মাতৃ নিৰুপায় মই বিধাতাৰ কাৰ্যত বাধা দিবৰ শক্তি মোৰ নাই জননী তোমাৰ এই অপৰাধৰ বাবে দিলোঁ মই মহা অভিশাপ কি কলি জননী হৈ পুত্ৰৰ অভিশাপ সেই প্ৰতি ল'ব লাগে সহ্য কৰিবই লাগিব জননী মধুৰ মাতৃত্ব ওপৰত জ্বলাই দিছা নিজেই সূতাখন বিধাতাৰ সৃষ্টিৰ ওপৰত কৰি সপ্তখেদ হেৰুৱালা মাতৃত্ব তোমাৰ যাৰ বাবে অভিশপ্ত আজি তুমি পুত্ৰৰ হাতত শুনা মাতৃ দিলোঁ মই এই অভিশাপ আৰু মই মাগিলোঁ বিদায়